নিষ্ঠা সম্বন্ধে আলোচনা করতে গেলে ইয়ার তাৎপর্য কিন্তু কই এলোকের ট্রেনিং কি আছে, তাৎপর্যটো হল এইটোৱে যে আপুনি ইয়াতে গৈ আছে আজি পাঁচ দিন বন্ধ, পাঁচ দিনত আপোনালোকে ট্ৰেইনিঙত আগত পোৱা বস্তুত গৈ কিবা বেলেগ কিবা পাইছে নে নাপায় ইয়াৰ পৰা মই কথাখিনি ষ্টাৰ্ট কৰিম। Something different? Huh? Do you realize something different? Can you go? 2 years. About what training of you do? About what training of you do? Pick up. আচ্ছা, ইয়াৰ দ্বাৰা আপোনাৰ টেকনিক আঠৰ হিচাপত চেঞ্জ আহিব, সলনি হ'ব, সলনি হ'ব। এই পাঁচ দিনতে আপুনি এইটো ঘূৰিব পাৰিছে।